মই দাঙি চাইছোঁ আপোনালোকৰ ওচৰত এটা গুৰুত্বপূৰ্ণ বিষয় লৈ, যেটো হ'ল 12 বছৰ বয়সৰ ওপৰৰ পৰা বৃদ্ধ বয়সলৈ কফ এলাৰ্জি হয়। সেইটো সমাধান কৰাৰ কাৰণে মই নতুন ফৰ্মুলাৰে কিছুমান মেডিচিন লৈ আহিছোঁ আপোনালোকৰ ওচৰত। প্ৰথমতে চাওক, ইনিষ্টেল ডি চিৰাপ 10 ml কৰি 2 টাইম খোৱাৰ পিছত খাব। লগতে লেভোচেট্ৰিজিন মণ্টেলুকাছ টেবলেটটো ডেইলি ৰাতি খোৱাৰ পিছত খাব 20 দিনমান। আৰু এজিথ্ৰমাইচিন টেবলেট সপ্তাহত 3টা ৰাতি খোৱাৰ আগত 9টা খাব, 9 দিন খাব, সপ্তাহত 3টা কৈ। যেনে কোৱা হ'ল, আজি ধৰা হ'ল সোমবাৰ ৰাতি এটা খালে খোৱাৰ 1 ঘণ্টা আগত, মংগলবাৰ বুধবাৰ খালে বাকী বাৰকেইটা খাব নোৱাৰিব, আকৌ সোমবাৰৰ পৰা খাব। এনেকৈ সপ্তাহত 3টা কৈ 9টা টেবলেট 3 সপ্তাহত শেষ কৰিব খাই। আৰু লগতে হেম্পাৰ বটলটো 10 ml কৰি 2 টাইম খোৱাৰ পিছত খাব। দেখিব আপোনালোকৰ কফ এলাৰ্জিটো নাইকিয়া হৈ গৈছে। আপোনালোকে যদি মোৰ ভিডিঅ'টো ভাল পায় তেনেহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি মোক জনাব। থেংক ইউ।